হাই ফ্ৰেণ্ডছ, আৰু আমি আজি আহিছোঁ ডিনাৰ কৰিবৰ কাৰণে 6 মাইল মিচিংগা ৰেষ্টুৰেণ্টত। আৰু আমি চবেই আহিছোঁ ইয়ালৈ ডিনাৰ কৰিবৰ কাৰণে। আৰু ৰেষ্টুৰেণ্টখন বহুত ধুনীয়া আৰু খানাও বহুত ভাল লাগিছিলে খাই পেলাই। এয়া চাওঁ, পাচি পাচি ধুনীয়াকৈ সজাইছে। আৰু আমি খালোঁ চিকেন চুপ আৰু বেবী কৰ্ণ, আৰু খালোঁ আমি ফ্ৰেঞ্চ ফ্ৰাই, আৰু এইটো হৈছে ভেজ ফ্ৰাইড ৰাইচ, আৰু এইটো হৈছে এগ ফ্ৰাইড ৰাইচ, আৰু এইটো হৈছে চিকেন মঞ্চুৰি। হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল। আই হোপ আপোনালোক সকলোৱে ভালে আছে, ময়ো ভালে আছোঁ। আৰু গুড মৰ্ণিং। আৰু আজি হৈছে উৰুকা, আৰু উৰুকাৰ কাৰণে আজি আমি বজাৰ কৰিব যাওঁ। আৰু মোৰ ফালৰ পৰা আৰু মোৰ পৰিয়ালৰ ফালৰ পৰা তো মাঘ বিহুৰ শুভেচ্ছা থাকিলে সকলোকে। তো এতিয়া আমি যাওঁ গণেশগুৰি বজাৰ, পিঠা বজাৰ, দৈ চিৰা এইবিলাক আনিবলৈ যাওঁ, আৰু দেখুৱাম গণেশগুৰি মাৰ্কেটটো কিমান ভিৰ হৈছে। তেন্তে বলক, চলো, লেটছ গ' এয়া চাওক, আমি গণেশগুৰি মাৰ্কেট আহি পালোঁ, আৰু চবেই পিঠা কিনাত ব্যস্ত, বহুত মানুহ হৈছে, বহুত ভিৰ। এয়া চাওক, গোটেই পিঠা লাড়ু কিনিবৰ কাৰণে মানুহ একদম ভৰ্তি হৈ গৈছে। এইবিলাক গোটেই গাঁৱৰ পৰা আহে। আৰু আমি ল'লোঁ ইয়াৰ পৰা ক্ৰীম 1 কিলো, আৰু দেউতাও খাই চালে অকণমান আৰু ভালে বুলি কৈছে, চ' সেইকাৰণে আমি লৈ ল'লোঁ। আৰু আমি দৈ বিচাৰি আছোঁ ইয়াৰ পৰা। এয়া চাওক, গোটেইবিলাক পিঠা লাড়ু গোটেই পেকিং কৰি পেলাই গাঁৱৰ পৰা আহে, আৰু বজাৰ কৰি ভাল লাগে। ইয়াৰ পৰা আমি ল'লোঁ বৰা চিৰা, আৰু দৰ দাম চলি আছে, ফাইনেলি হৈ গ'ল। আৰু বৰা চিৰা খাই ভাল লাগে, চ' আমি ল'লোঁ। দেখিলে আমাৰ গণেশগুৰি বজাৰ কিমান ভিৰ। আৰু আমি এয়া বহুতখিনি বস্তু লৈ ল'লোঁ, আমাৰ বজাৰ কৰা হৈ গ'ল, আৰু পুৰা ভিৰ হৈছে এতিয়া ৰাতিপুৱা ৰাতিপুৱা। কি কি কিনিলোঁ দেখুৱাই দিছোঁ হা। এইটো হৈছে বৰা চিৰা, ফক চিৰা, মালভোগ চিৰা, কিবা জোন পিঠা, নাৰিকল লাড়ু 2 পেকেট, আৰু এইটো হৈছে তিলৰ লাড়ু, তাৰপিছত টেকেলি দৈ, টেঙা দৈ, তাৰপিছত ক্ৰীম, তাৰপিছত খাম। আজি থাৰ্চডে পৰিছে উৰুকা দিনাখন, তো মাছ মাংসটো খাবই নোৱাৰিম। আছে আমাৰ খাচী মুৰ্গী আছে আৰু হাঁহ আছে, অহাকালি খাম। তো আজি উপায় নাই, উৰুকা হিচাপে আজিতো খাব লাগিছিলে, ঠিকছে, মাঘৰ বিহু হয়। বেৰানটো আমাৰ প্ৰথম আলহী বিহুৰ, চ' ভিডিঅ' এটা হ'ব লাগে। অঁ, থেংক ইউ। বাবু কোন আহিছে? হাই কোৱা, হাই। ড্ৰেছ চেঞ্জ কৰিলোঁ, আৰু এতিয়া মই দেখাওঁ আমাৰ বিহুৰ খানা কি কি আছে। আজিতো নহ'ব, বাট আমি অহাকালি খাম। চ' আমাৰ আছে আজি অহাকালি খাচী মুৰ্গী, আৰু গাঁৱৰ পৰা আনি থৈ দিয়া হাঁহ। ব'লক আমি চাব যাওঁ। আমি হাঁহ আৰু মুৰ্গীটো ওপৰত বান্ধি কিনে থৈ দিছোঁ অহাকালিৰ কাৰণে। আমাৰ খাচী মুৰ্গী, কক' কক' চাইছা আমাৰ হাতো? ইয়ে, আজা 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 আজা, পানী পানী পানী, এইটো পানী, এইটো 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 পানী। এই বেচাৰা নাপালে। এই মুৰ্গীটোক অলপমান দিওঁ নেকি, অলপমান ঢালি কিনে দিওঁ,
ভালে বলে পানিও খাবো ন তেতিয়া আদারা খাবো এই ফালে খাবো দে ভাত খাওয়া হয়ে গেল মানে লাঞ্চ করিল আর আকো উপর আহিল কমলা লই পে ইতিয়া আকো কমলা খাম বাবুর কাপড়ও দিছু ইয়াতে শুকালে রোদ ছাবই পড়া নাই আর আনিছু সানগ্লাস সানগ্লাস তো লাগিবই বেশি রোদ ও পাহাড়ত গান বজায় আছে বিহুর গান বাদ বিহু গান নহয় রিমিক্স গান চলি আছে ভাল নলাগে বিহুর দিনত সকলোৱে বিহু এনজয় কৰি আছে পিঠা খাওক পিঠা খুৱাওক মইতো বনাব নাজানোৱে কিনি কিনি আনিছোঁ সেইকাৰণে গাঁৱতহে ভাল মেজি জ্বলাব তাৰপিছত একেলগ হৈ পেলাই খানা খাব কিন্তু ইয়াতে একোৱেই নাই জাষ্ট ঘৰত পিঠা কিনি পেলাই খাব আংশ চাংশ কিনি পেলাই আনিব তাৰপিছত ঘৰতে খাব কিন্তু গাঁৱৰ দৰে মজাটো নাই আৰু সেইটোৱে বেয়া লাগে কিন্তু যাবও নোৱাৰিলোঁ উপায় নাই যিহেতু আগতে গৈ আহিলোঁ সো বিহু এনজয় করক গুড ইভিনিং আর এটা আমি চাহ খাম আর মই লৈছো চাহর লগত রঙা চাহ এক কাপ আর তারপর তিলর লাড়ু নারিকল লাড়ু কাটা নিমকি আর জুন পিঠা এইখানে চাও মোর প্লেট পুরা ফুল বিহুর নামত মেজগুড়ির কিনা পিঠা খাও নারিকল কম শুকান বেশি ড্রাই হয়েছে নারিকল আর ট্রাই করো নারিকল আরটু ভালো আছে আর তিলর আরটু ট্রাই করো তিলর আরটু ভালো আছে পানি খোৱা হৈ গ'ল তো এতিয়া অকণমান ওলাই যাওঁ কাৰণ আমাৰ ক্ৰীমৰ লগত খাবৰ কাৰণে মিহিদানা লাগে আৰু ষ্টাইল ড্ৰেছ টেছ একো নকৰোঁ জাষ্ট এটা মাছ লৈ ল'ম আৰু হৈ গ'ল আহি পালোঁ এতিয়া গোবিন্দামত আৰু গোবিন্দামত আমি এতিয়া মিহিদানা ল'ম বাবু আৰু মই গাড়ীত আছোঁ এখেতে আমাৰ ল'ব গৈছে বাবুৰ পাপাই ল'ব গৈছে মিহিদানা আৰু গুৱাহাটীখন পূৰা একদম খালী হৈছে ফুৰিব খুব ভাল হৈছে নমক বা হাই কোৱা হাই এইটো হল আমার মিহিদানা তো আমার এটা হয়ে গেল এটা আমি গৈ আছো আর গুহাটি খালি রাস্তা দেখাই দিছো অলপ এই চাও গুহাটি কিমান খালি হৈছে বিহুর কারণে সবে ঘরত গৈছে সো এতিয়া গাড়ি লৈ ফুৰিব খুব ভাল হৈছে গুহাটি ইয়ার লগে লগে মই ভিডিওটো আজি এইখিনিতে সমাপ্ত করিলো আকো আহিম নতুন এটা ভিডিও লৈ পেলে আৰু ভিডিওখন লাইক আৰু চেনেলটো সাবস্ক্রাইব নিশ্চয় কৰিব তো আজিলৈ আহো আকৌ আহিম অতি সোনকালে বাবু বাই বাই কোৱা বাবু বাই বাই কোৱা বাই এ আন্ধাৰ হৈ গ'ল